আপুনি বিভিন্ন কৰ্মস্থানত সুযোগ তৈয়াৰ কৰিবলৈ কম্পিউটাৰবোৰৰ সৈতে কাম কৰিব পাৰে। ডিজিটেল দক্ষতাবোৰে আপোনাক আপোনাৰ কমিউনিটিৰ লগত কানেক্ট হোৱা, বিভিন্ন শিক্ষা গ্ৰহণ কৰা, নিজক এংগেজ কৰা আৰু অধিক সম্ভাৱনাপূৰ্ণ ভৱিষ্যত তৈয়াৰ কৰিবলৈ এটা শক্তিশালী ভূমিকা পালন কৰে। নমস্কাৰ, মই জুনমণি দাস। মই ৰাজু দাস। মই জান বাৰ্লা। এই MS ইলাৰ্ণ অনলাইন প্ৰতিষ্ঠানটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপুনি কম্পিউটাৰৰ সৈতে কাম কৰি যিকোনো কৰ্মত অপৰচুনিটি তৈয়াৰ কৰা, আপোনাৰ পৰিয়ালৰ সদস্য বা বন্ধুৰ লগত কানেক্ট হোৱা, আপোনাৰ ক্ৰিয়েটিভিটিক সিঁচৰিত কৰা, আপোনাৰ কেৰিয়াৰক অভিজ্ঞতাৰে পৰিসৰ কৰা ইত্যাদি কৰিব পাৰে। এই পাঠ্যক্ৰমটোৰ লেচনবোৰ আপোনাৰ বৰ্তমানৰ স্কিলবোৰ ইম্প্ৰুভ কৰা আৰু ডিজিটেল ৱৰ্ল্ডত ছাকচেছ হোৱা কিছুমান নতুন নতুন স্কিল শিকাত সহায় কৰাৰ বাবে তৈয়াৰ কৰা হৈছে। আমি এই পাঠ্যক্ৰমটো ডেস্কটপ কম্পিউটাৰ, লেপটপ, মোবাইল ফোন আৰু অন্য ডিভাইচবোৰৰ মূল কথাবোৰ, কিদৰে এই ডিভাইচবোৰ তৈয়াৰ কৰা হয় বা পৰিচালনা কৰা হয়, এই ডিভাইচবোৰৰ লগত আৰু কি কি অংশ জড়িত থাকে, এপ্লিকেশ্যন ছফ্টৱেৰ আৰু অপাৰেটিং ছিষ্টেম আদিৰ মূল কথাবোৰ আৰু কিদৰে ব্যৱহাৰ কৰা হয়, এপ্লিকেশ্যনবোৰ অপেন কৰা, ক্ৰিয়েট কৰা, ছেভ কৰা আদিৰ দৰে প্ৰাথমিক কামবোৰ, মাইক্ৰছফ্ট ৱৰ্ড, এক্সেল আৰু পাৱাৰ পইণ্ট আদিৰ দৰে টুলবোৰৰ সৈতে কাম কৰাৰ বিষয়বোৰ, ইণ্টাৰনেটৰ বিভিন্ন বিষয়বোৰ আৰু ডিজিটেল ফাইনেন্সিয়েল সেৱাসমূহৰ বিষয়ে আলোচনা কৰিছোঁ। যদি আপুনি কম্পিউটাৰ ব্যৱহাৰ কৰাত নতুন বা সদায় এক উৎকণ্ঠা অনুভৱ কৰে, আনকি যেতিয়া আপুনি এটা কম্পিউটাৰৰ আগত বহে তেতিয়া ভয় ভয় অনুভৱ কৰে, আপোনাৰ বাবেই এই পাঠ্যক্ৰমটো ডিজাইন কৰা হৈছে। আমি টেকনিকেল শব্দযুক্ত ভাষা এৰি চলা লগতে আপোনাৰ জ্ঞানৰ স্তৰ নিৰ্মাণ হোৱাকৈ সকলো বেছিকবোৰ সহজ ভাষাত আপুনি বুজি পোৱাকৈ বৰ্ণনা কৰিছোঁ। আহক কম্পিউটাৰৰ সৈতে কাম কৰা কোৰ্চটো আৰম্ভ কৰোঁ।